বিজ্ঞানে কয় যে এজন প্রাপ্তবয়স্ক স্বাস্থ্যবান পুরুষে এবার যৌন সম্ভোগ করার পিছত মুকলি হওয়া বীর্যর পরিমাণত 40 কোটি শুক্রাণু থাকে। সেয়েহে লজিক অনুসরি যদি মহিলার গর্ভত সেই সম পরিমাণৰ শুক্রাণু স্থান পালে হয় তেন্তে 40 কোটি কেঁচুৱাৰ সৃষ্টি হলহেঁতেন। এই 40 কোটি শুক্রাণু মাতৃৰ জৰাইৰ ফালে পাগলৰ দৰে দৌৰি গৈ থাকে আৰু গৈ থকা অৱস্থাত জীয়াই থাকে মাত্ৰ 300ৰ পৰা 500 শুক্রাণু। আৰু আনবোৰ এই দৌৰৰ পথত তেওঁলোক ভাগৰুৱা বা পৰাজিত হৈ মৃত্যুবৰণ কৰে। কণীৰ ওচৰ চাপিবলৈ সক্ষম হোৱা এই 300ৰ পৰা 500 শুক্রাণুৰ ভিতৰত কেৱল এটা অতি শক্তিশালী শুক্রাণুৱে কণীটো নিষিক্ত কৰে বা ফাৰ্টিলাইজ কৰে বা কণীত স্থান লয়। এই ভাগ্যৱান শুক্রাণুটো আপুনি বা মই বা আমি সকলো। আপুনি কেতিয়াবা এই মহান যুদ্ধৰ বিষয়ে ভাবিছেনে? যেতিয়া আপুনি দৌৰিছিল তেতিয়া আপোনাৰ নাছিল চকু, হাত, ভৰি, মূৰ ইত্যাদি, কিন্তু তথাপিও আপুনি জিকিছে। যেতিয়া আপুনি দৌৰিছিল তেতিয়া আপোনাৰ ওচৰত নাছিল কোনো চাৰ্টিফিকেট, নাছিল কোনো মগজু, তথাপিও আপুনি জিকিছে। যেতিয়া আপুনি দৌৰিছিল তেতিয়া আপোনাৰ নাছিল কোনো শিক্ষা, নাছিল কোনেও সহায় কৰা, কিন্তু আপুনি তথাপিও জিকিছে। যেতিয়া আপুনি দৌৰিছিল আপোনাৰ এটা গন্তব্য স্থান আছিল আৰু সেই গন্তব্য স্থানৰ ফালে নিৰ্ধাৰিত উদ্দেশ্যৰ সৈতে অকলে দৌৰিছিল আৰু শেষত আপুনিহে জিকিছিল। তাৰপিছত বহুতো কেঁচুৱা মাতৃৰ পেটতে মৃত্যু হয় কিন্তু আপোনাৰ মৃত্যু হোৱা নাই, আপুনি গোটেই 10 মাহ সম্পূৰ্ণ কৰিবলৈ সক্ষম হৈছে। বহুতো কেঁচুৱা জন্মৰ সময়ত মৃত্যু হয় কিন্তু আপুনি বাচি গৈছিল। জন্মৰ প্ৰথম 5 বছৰত বহুতো কেঁচুৱাৰ মৃত্যু হয় কিন্তু আপুনি এতিয়াও জীয়াই আছে। বহুতো শিশু পুষ্টিহীনতাৰ ফলত মৃত্যু হয় কিন্তু আপোনাৰ একো হোৱা নাই। বহুতো ডাঙৰ হোৱাৰ পথত পৃথিৱী এৰি গুচি গৈছে কিন্তু আপুনি এতিয়াও পৃথিৱীত আছে। আৰু আজি যেতিয়া কিবা এটা ঘটে আপুনি হতাশ হৈ পৰে। আপুনি হতাশ হয় কিন্তু কিয়? আপুনি কিয় ভাবে যে মই হাৰি গৈছোঁ? আপুনি কিয় আত্মবিশ্বাস হেৰুৱাইছে? এতিয়াও আপোনাৰ বন্ধু, ভাই ভনী, চাৰ্টিফিকেট সকলো আছে, আপোনাৰ হাত আৰু ভৰি আছে, আপোনাৰ শিক্ষা আছে, পৰিকল্পনা বুদ্ধি কৰিবলৈ আপোনাৰ মগজু আছে, আপোনাৰ সহায় কৰিবলৈ মানুহ আছে, তথাপিও আপুনি আশা হেৰুৱাইছে। যেতিয়া আপুনি আপোনাৰ জীৱনৰ প্ৰথম দিনটো এৰি দিয়া নাছিল, যেতিয়া আপুনি 40 কোটি শুক্ৰাণুৰ সৈতে এক মাৰাত্মক যুঁজত নিৰন্তৰ দৌৰি কাৰো সহায় অবিহনে অকলে প্ৰতিযোগিতাখন জিকিছিল, তেতিয়াহ'লে ইমান হতাশ কিয়? কোনোবাই আপোনাৰ জীৱনৰ পৰা এৰি গুচি গ'লে কিয় গ্ৰহণ কৰিব নোৱাৰে? কিবা এটা হ'লে কিয় আপুনি হতাশ হৈ যায়? কিয় কয় মোৰ আৰু জীয়াই থাকিবলৈ ইচ্ছা নাই? কিয় কয় মই হাৰি গৈছোঁ? এনেধৰণৰ হাজাৰ হাজাৰ কথা উল্লেখ কৰা সম্ভৱ, কিন্তু আপুনি কিয় নিৰাশ হৈছে? আপুনি কিয় হেৰুৱাব? কিয় এৰি দিব? আপুনি আৰম্ভণিতে জিকিছে, আপুনি মাজতে জিকিছে, আপুনি শেষত জিকিব।
নিজকে সময় দিয়ক আৰু আপোনাৰ মনক সোধক আপোনাৰ কি প্ৰতিভা আছে। সদায় মনৰ আকাংক্ষাক গুৰুত্ব দিয়ক, সদায় ঈশ্বৰক মনত ৰাখক, সেৱা কৰক। আপুনি দেখিব যে আপুনি জিকিব। কেৱল আপোনাৰ মনৰ শক্তিৰে যুঁজি থাকক, আপুনি নিশ্চয় জিকিব।